মোৰ ঘৰৰ বনিয়া 14 বছৰ ৰেপ কৰিলে কত কৈছে এই ঘৰত কৰিলে কেতিয়া কৈছে কালি ৰাতি বোলে 10টা সময়ত বোলে মই বাজাত লেবাৰ কাম কৰোঁ সেইকাৰণে চুই মাৰি দিলা তোমাক সেইকাৰণে মোক ঘৰ চুৰি মাৰি দিলে তাক পেড় মানে ঘৰ মাৰিলে মোক মাৰা নাই লংকা বাজাত মাৰিলে তোমাৰ নাম কি আমি মাৰা নাই ছাৰ মোক তোমাৰ নাম কি মহাৰালি নয় নয় না কি বছর ঘটনা তো কি আছে নয় নয় না কি বছর ঘটনা